মর্নিং স্টুডেন্টস আজি আমি আমাৰ স্বাধীনতা লেসনৰ উদাৰতাবাদী ধাৰণাৰ বিষয়ে পঢ়িম উদাৰতাবাদী ধাৰণাৰ বিষয়ে জনাৰ আগতে আমি এটা কথা মনত ৰাখিব লাগিব যে আমি এখন ৰাষ্ট্ৰ বা সমাজত বাস কৰি আছোঁ গতিকে এখন ৰাষ্ট্ৰ বা সমাজত বাস কৰা বাসিন্দা বা নাগৰিক হিচাপে আমি কিছুমান সীমাবদ্ধতা বা বাধ্যবাধকতাৰ মাজতহে আমি আমাৰ স্বাধীনতাটো লাভ কৰোঁ এতিয়া কথাটো হ'ল যে যেনেধৰণেৰে আমি আমাৰ সমাজখনৰ পৰিৱৰ্তন হৈ আছে ঠিক তেনেধৰণে আমি শিকি অহা বিভিন্ন ধৰণৰ দিশ বা ধাৰণাসমূহৰো সদায় পৰিৱৰ্তন হৈ আছে বা তাতো সংস্কাৰসমূহ হৈ আছে তেনে ক্ষেত্ৰত আমি ইতিমধ্যে স্বাধীনতা বুলি কওঁতে আমি যিখিনি বুজিছিলোঁ সেই ধ্যান ধাৰণাৰো বৰ্তমান সময়ছোৱাত বহু পৰিমাণে পৰিৱৰ্তন সাধন হৈছে অৰ্থাৎ স্বাধীনতা বোলা যিটো বিষয়বস্তু সেই বিষয়বস্তুটো বহু পৰিমাণে সংস্কাৰ সাধন আহি কৰিছে গতিকে তেনে সংস্কাৰৰ পৰিণতি অৰ্থাৎ স্বাধীনতাৰ যি ধ্যান ধাৰণা সেই ধ্যান ধাৰণাৰ সংস্কাৰৰ পৰিণতিয়ে হ'ল উদাৰতা অৰ্থাৎ বৰ্তমান সময়ছোৱাত স্বাধীনতাৰ ধাৰণাৰ এক নতুন ৰূপ বুলি ক'লে উদাৰতাবাদী ধ্যান ধাৰণা বুজি পালোঁ অৰ্থাৎ উদাৰতাবাদে হ'ল স্বাধীনতাৰ এটা ন ৰূপ কেনেধৰণৰ তোমালোকক এটা উদাহৰণ দিওঁ 1960 চনৰ যি সমাজ ব্যৱস্থা আছিল আৰু আজিৰ সমাজ ব্যৱস্থা নিশ্চয়কৈ একে নহয় ঠিক তেনেধৰণে 1960 চনত মানুহৰ যি স্বাধীনতাৰ দৰকাৰ আছিল বা যিখিনি প্ৰয়োজনীয়তা আছিল সেই প্ৰয়োজনীয়তা আজিৰ যুগৰ মানুহখিনিৰ কাৰণে পৰিৱৰ্তন হৈছে বা সেই প্ৰয়োজনীয়তা আৰু আজিৰ প্ৰয়োজনীয়তাৰ মাজত আকাশ পাতাল পাৰ্থক্য আছে গতিকে সেই এই যে পৰিৱৰ্তন হৈছে ই এটা সংস্কাৰ সাধন বুলি ক'ব পৰা যায় যে এটা সংস্কাৰৰ মাজেৰে এটা পৰিৱৰ্তনৰ মাজেৰে আমি এই কি বুলি কয় এটা স্তৰৰ অৰ্থাৎ সেই 1960 চনৰ পৰা আজিৰ যুগত আমি আহি উপনীত হৈছোঁ ঠিক তেনেধৰণে স্বাধীনতাৰ ধাৰণা আৰু উদাৰতাবাদী ধ্যান ধাৰণা সেই একেধৰণৰ কথাই যে উদাৰতাবাদ বুলি ক'লে ইয়াৰ সহজ অৰ্থ উদাৰতাবাদৰ মূল অৰ্থ হ'ল মুক্ত এক অৱস্থা অৰ্থাৎ স্বাধীনতাৰ ধ্যান স্বাধীনতা বোলা যি বিষয়বস্তু সেই বিষয়বস্তু বৰ্তমান সময়ছোৱাত যি এক মুক্ত ব্যৱস্থা অৰ্থাৎ পৰিৱৰ্তনৰ দ্বাৰা যি এক মুক্ত ব্যৱস্থাই গা কৰি উঠিছে তাকেই উদাৰতাবাদ বুলি কোৱা আছে আৰু এই উদাৰতাবাদত সদায় কি হয় এটা সংস্কাৰ সাধন হয় এতিয়া সংস্কাৰ সাধন হোৱা বুলি কওঁতে আমি ৰাজনীতি বিজ্ঞানৰ কথাত উদাৰতাবাদ বুলি ক'লে নো আমি কি বুজোঁ মই তোমালোকক লিখি দিছোঁ যে ব্যক্তিক অধিক স্বাধীনতা প্ৰদানেৰে সমাজৰ সংস্কাৰ সাধন কৰে তাকেই উদাৰতাবাদ বুলি কয় অৰ্থাৎ উদাৰতাবাদ হ'ল যে এই এই ধাৰণাই ব্যক্তিক অধিক স্বাধীনতা প্ৰদান কৰে অধিক স্বাধীনতা মানে বৰ্তমান সময়ছোৱাত এজন ব্যক্তিৰ প্ৰয়োজনীয়তাসমূহনো কি কি অৰ্থাৎ তেওঁ নিজৰ জীৱনটো জীৱন নিৰ্বাহ কৰিবলৈ তেওঁ কি কি প্ৰয়োজনীয়তাৰ দৰকাৰ সেই প্ৰয়োজনীয়তাখিনি আমি পূৰণ কৰিব লাগিব আৰু সেই প্ৰয়োজনীয়তাখিনি পূৰণ কৰাৰ ক্ষেত্ৰত আমি আমাৰ সমাজখনৰ সংস্কাৰ সাধন কৰিব লাগিব কাৰণ সমাজখন যিমান নৰূপক গঠিত হ'ব সিমানেহে সমাজে আমাক আমাৰ সুবিধাখিনি প্ৰদান কৰিব লাগিব অৰ্থাৎ আমাৰ প্ৰয়োজনীয়তাখিনি পূৰণ কৰিব হ'লে সমাজখনো পৰিৱৰ্তন সাধন হ'ব লাগিব অৰ্থাৎ বৰ্তমান আমি যি প্ৰয়োজনীয়তা অনুভৱ কৰিছোঁ আমাৰ সমাজখন বোলে আগৰ যুগতে আছে গতিকে আমাৰ নতুন প্ৰয়োজনীয়তাখিনি আগৰ পুৰণা সমাজখনে যাতে পূৰণ কৰিব পাৰিব নোৱাৰে গতিকে আমাৰ নতুন প্ৰয়োজনীয়তাখিনি পূৰণ কৰিব হ'লে আমাৰ সমাজখনো নৰূপত গঢ়ি উঠিব লাগিব গতিকে সেই যে সমাজখন পুৰণি দিনৰ পৰা এটা বৰ্তমানৰ নতুন যুগৰ নৰূপত গঢ়ি উঠিলে অৰ্থাৎ এই যে সংস্কাৰ সাধন হয় এই সংস্কাৰটোকে উদাৰতাবাদ বুলি কোৱা যায় অৰ্থাৎ উদাৰতাবাদে আমাক আমাৰ প্ৰয়োজনীয়তাখিনি পূৰণৰ মাধ্যম পূৰণৰ মাজেৰে সমাজখনৰ এক সংস্কাৰ সাধন কৰাৰ সেই সংস্কাৰ কৰা এই ব্যৱস্থাটোকে কি বুলি কয় উদাৰতাবাদ বুলি কোৱা যায় গতিকে উদাৰতাবাদ তেনে ক্ষেত্ৰতে উদাৰতাবাদক দুটা ভাগত ভাগ কৰা হৈছে এটা হ'ল সনাতন বা ধ্ৰুপদী উদাৰতাবাদ যাৰ অন্য নাম নীতিগত বা নেতিবাচক উদাৰতাবাদ বুলিও কোৱা যায় ঠিক তেনেধৰণে ইয়াৰ দ্বিতীয়টো ভাগ হ'ল আধুনিক উদাৰতাবাদ যাৰ অন্য নাম ইতিবাচক বা নতুন উদাৰতাবাদ বুলি কোৱা যায় এতিয়া এই উদাৰতা এই ভাগ দুটা হ'ল কি কি সনাতন বা ধ্ৰুপদী উদাৰতাবাদত আমাৰ পুৰণি স্বাধীনতাৰ লগত জড়িত উদাৰতাবাদ যে আগৰ দিনত যি স্বাধীনতা আমি লাভ কৰিছিলোঁ তাকে কওঁ সনাতন বা ধ্ৰুপদী উদাৰতাবাদ এতিয়া সনাতন বা ধ্ৰুপদী উদাৰতাবাদে কৈছে এই যে আমি যিখন সমাজ বা ৰাষ্ট্ৰত বাস কৰিছোঁ এই সমাজ বা ৰাষ্ট্ৰৰ মূল কাৰ্য হ'ল আমাক সুৰক্ষা প্ৰদান দিয়া কেনেধৰণে আমাৰ যে চাৰি সীমা আছে আমাৰ ৰাষ্ট্ৰখন সেই
আমাৰ আজিৰ আলোচনাৰ